मोर अतिकय मरमर छात्र छात्री सकल तोमालोकक मय मोर यूट्यूब चेनेल ANSS एकेडेमीलै आन्तरिकभावे आगतम जनाइछो। आजि मय तोमालोकर माजलै आरु एखन नतुन भिडियो लै आइछो। आजि मय मोर एखन भिडियोत आलोचना करिम अखमर भूगोल माने जियोग्राफी अफ आसाम तारे 25 टा मान सिलेक्टेड इम्पोर्टेन्ट MCQ टाइप क्वेश्चन तोमालोकर लगत आलोचना करिम। তোমালোকে যদি কোনোবাই মোৰ চেনেলত নতুনকৈ আহিছা সাবস্ক্রাইব কৰিবা আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থবা যাতে এনেকুৱা ধৰণৰ ভিডিঅ' মই আপলোড দিয়াৰ লগে লগে তোমালোকে নটিফিকেশ্যন পাই ভিডিঅ'টো চাবলৈ সক্ষম হয়। আজিৰ মোৰ ভিডিঅ'টোৰ প্ৰথম কুৱেশ্যনটো হ'ল বৰাক উপত্যকাৰ সৰ্ববৃহৎ নগৰ কোনখন। বৰাক উপত্যকাৰ সৰ্ববৃহৎ নগৰ হ'ল শিলচৰ। তাৰপিছত আছে ব্ৰহ্মপুত্ৰ সমতলৰ মাটিকালি কিমান 55,000 বৰ্গ কিলোমিটাৰ। এতিয়া নেক্সট কুৱেশ্যনটো হ'ল চক্ৰশিলা অভয়াৰণ্য ক'ত অৱস্থিত। চক্ৰশিলা অভয়াৰণ্যটো অৱস্থিত এইটো কোকৰাঝাৰ আৰু ধুবুৰী দুটা ডিষ্ট্ৰিক্টৰ এই চক্ৰশিলা অভয়াৰণ্যখন আছে। কাছাৰ জিলাৰ মহকুমা কি। আমাৰ যিটো কাছাৰ জিলা আছে কাছাৰ জিলাৰ মহকুমা হ'ল শিলচৰ। কাছাৰ জিলাৰ মহকুমা হ'ল শিলচৰ। এতিয়া নেক্সট কুৱেশ্যনটো হ'ল উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম বৃহত্তম নদী কোনখন। উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম বৃহত্তম নদীখন হ'ল ব্ৰহ্মপুত্ৰ নদী। এতিয়া নেক্সট কুৱেশ্যনটো হ'ল অসমত কেতিয়া প্ৰথম খাৰুৱা তেলৰ সন্ধান পোৱা গৈছিল। ইয়াৰে এ নম্বৰ অপশ্যনটো হ'ব ইয়াতে কাৰেক্ট অপশ্যন। তাৰপিছত নেক্সট কুৱেশ্যনটো কি আছে অসমত জলসম্পদৰ প্ৰধান ভাণ্ডাৰ হ'ল ব্ৰহ্মপুত্ৰ। তাৰপিছত নেক্সট কুৱেশ্যনটো হ'ল দীপৰ বিল ক'ত অৱস্থিত। দীপৰ বিল এইটো গুৱাহাটীত অৱস্থিত, মনত ৰাখিব দীপৰ বিলটো গুৱাহাটীত অৱস্থিত। তাৰপিছত নেক্সট অসমত প্ৰথম কেতিয়া খাৰুৱা তেলৰ বাণিজ্যিক উৎপাদন আৰম্ভ হৈছিল। অসমত প্ৰথম কেতিয়া খাৰুৱা তেলৰ বাণিজ্যিক উৎপাদন আৰম্ভ হৈছিল ইয়াৰে কাৰেক্ট অপশ্যনটো হ'ব 1889 চনত। অসমত প্ৰথম খাৰুৱা তেলৰ বাণিজ্যিক উৎপাদন আৰম্ভ হৈছিল 1889 চনত। এতিয়া নেক্সট কুৱেশ্যনটো হ'ল কাঁহৰ সাজ বাচন ক'ত তৈয়াৰ কৰা হয়। তো কাঁহৰ সাজ বাচন তৈয়াৰ কৰা হয় সৰ্থেবাৰীত, মনত ৰাখিব সৰ্থেবাৰীত কাঁহৰ সাজ বাচন তৈয়াৰ কৰা হয়। তাৰপিছত 36 নম্বৰটো আছে চিনিকল ক'ত আছে। তো চিনিকল আছে কামপুৰত, মনত ৰাখিব চিনিকল ক'ত আছে ইয়াৰে কাৰেক্ট অপশ্যনটো হ'ল কামপুৰ। এতিয়া নেক্সট কুৱেশ্যনটো কি আছে ভাৰতীয় সাৰ নিগমৰ কাৰখানা ক'ত আছে। ভাৰতৰ সাৰ নিগমৰ কাৰখানা ক'ত আছে ইয়াৰে কাৰেক্ট অপশ্যনটো হ'ব নামৰূপ। তাৰপিছত 38 নম্বৰ আছে অসমত ৰন্ধন গেছৰ বটলিং প্লাণ্ট ক'ত আছে। 38 ইয়াৰে কাৰেক্ট অপশ্যন হ'ব উত্তৰ গুৱাহাটীত আছে। এতিয়া নেক্সট কুৱেশ্যনটো আছে যে ব্ৰহ্মপুত্ৰ উপত্যকাত কেতিয়া ৰেল সেৱা আৰম্ভ হৈছিল। তো ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰথম ৰেল সেৱা আৰম্ভ হৈছিল 1884 চনত। এতিয়া নেক্সট কুৱেশ্যনটো হ'ল কিমান চনত কলিকতাৰ পৰা ব্ৰহ্মপুত্ৰয়েদি জাহাজৰ চলাচল আৰম্ভ হৈছিল। কলিকতাৰ পৰা ব্ৰহ্মপুত্ৰয়েদি জাহাজৰ চলাচল আৰম্ভ হৈছিল ইয়াৰে কাৰেক্ট অপশ্যনটো হ'ব 1849 চনত, মনত ৰাখিব 1849 চনত কলিকতাৰ পৰা ব্ৰহ্মপুত্ৰয়েদি জাহাজৰ চলাচল আৰম্ভ হৈছিল। এতিয়া নেক্সট কুৱেশ্যনটো হ'ল এলুমিনিয়ামৰ বাচন বৰ্তন প্ৰস্তুত কৰা কাৰখানা ক'ত আছে। এলুমিনিয়ামৰ বাচন বৰ্তন প্ৰস্তুত কৰা কাৰখানা আছে বঙাইগাঁৱত, ক'ত আছে এইটো বঙাইগাঁৱত আছে। এতিয়া নেক্সট কুৱেশ্যন নিপকো কাৰ্যালয় ক'ত আছে।
নিপকোর কার্যালয় কত আছে? ইয়ারে কার্ড অপশন হব উমরাংসু, নিপকোর কার্যালয় আছে উমরাংসু। এতিয়া আকৌ নেক্সট কুয়েশ্চন, নেক্সট কুয়েশ্চনটো হল নবগ্রহ মন্দির কত অবস্থিত? নবগ্রহ মন্দির কত অবস্থিত? ইয়ারে কার্ড অপশন হব গুয়াহাটীত, নবগ্রহ মন্দিরটো গুয়াহাটীত অবস্থিত। এতিয়া নেক্সট কুয়েশ্চন, অসমৰ ভিতৰত দীৰ্ঘতম ৰেলপথৰ সুৰংগ কত আছে? অসমৰ ভিতৰত দীৰ্ঘতম ৰেলপথৰ সুৰংগ কত আছে? এইটো মাহৰত আছে, মাহৰ। এতিয়া নেক্সট কুৱেশ্যন, এতিয়া নেক্সট কুৱেশ্যনটো কি আছে যে উত্তৰ পূব ভাৰতৰ প্ৰথমটো বনস্পতি কাৰখানা কত স্থাপন কৰা হৈছিল? বনস্পতি কাৰখানা প্ৰথমটো স্থাপন কৰা হৈছিল আমিনগাঁৱত, মনত ৰাখিব আমিনগাঁৱত। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ কত প্ৰথম মৰাপাটৰ কল স্থাপন কৰা হৈছিল? অসমৰ কত প্ৰথম মৰাপাটৰ কল স্থাপন কৰা হৈছিল? ইয়াৰে কাৰ্ড অপশ্যনটো হ'ব বিজয়নগৰ। এতিয়া নেক্সট কুৱেশ্যন, এতিয়া নেক্সট কুৱেশ্যনটো হ'ল অসমৰ ক্ষুদ্ৰতম জিলা কোনখন? এইটো দক্ষিণ শালমাৰা মানকাছৰ, এইটো আটাইতকৈ ক্ষুদ্ৰতম জিলা। তাৰপিছত নেক্সট কুৱেশ্যনটো আছে, অসমৰ একমাত্ৰ পাৰ্বত্য নিৱাসখনৰ নাম কি? একমাত্ৰ পাৰ্বত্য নিৱাসখনৰ নাম হ'ল হাফলং। এতিয়া নেক্সট কুৱেশ্যন কি আছে যে অসমৰ কোন ঠাইত চিমেণ্ট কাৰখানা আছে? অসমৰ কোন ঠাইত চিমেণ্ট কাৰখানা আছে? ইয়াৰে কাৰ্ড অপশ্যন হ'ব বোকাজানত চিমেণ্ট কাৰখানা আছে। তাৰপিছত আছে, বৰাক নৈৰ কোনখন পাহাৰৰ পৰা ওলাইছে? বৰাক নৈখন কোনখন পাহাৰৰ পৰা ওলাইছে? ইয়াৰে কাৰ্ড অপশ্যন হ'ব এইটো বৰাইল পাহাৰৰ পৰা ওলাইছে। তো মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ইমান সময় থকাৰ কাৰণে ধন্যবাদ। তোমালোকে যদি কোনোবাই মোৰ চেনেলত নতুনকৈ আহিছা, ছাবস্ক্রাইব কৰি কাষতে থকা